তোমাক ভাল পোৱাৰ পৰাই ভাল পাবলৈ শিকিছো নিজক। আঁতৰাব পাৰিছো জীৱনৰ কিছু মেটেকা নিজ দুহাতেৰে। সপোন সাজিছো নিশাৰ আকাশত, খোজ দিছো ৰদেও কাপথত, হয়তো তোমাক ভাল পোৱাৰ পৰাই। এতিয়া মই নহয় দুঃস্বপ্নৰ অধিকাৰী এটা কংকাল। এতিয়া মোৰ আশে পাশে নাবাজে পুৱতিৰ চিৎকাৰ, এজনী ঘৰ চেৰি কাউৰে উৰে মাথো তাই উৰে। তোমাক ভাল পোৱাৰ পৰাই হয়তো নিঃসংগ শব্দ ইতিহাস হল, দুখবোৰ জৰাজীৰ্ণ এটিমাথো জুপুৰি হৈ ৰল, আৰু দুচকুৰ টোপালবোৰ সাৱতা সাৱতি এটি এটি পখিলা হল। তোমাক চুই চোৱাৰ পৰাই, তোমাৰ দুথৰ উষ্ণতাত দুচকু মুদ খোৱাৰ পৰাই, তোমাৰ বুকুৰ গভীৰতাত মোৰ নিশ্বাস ঠেকা খোৱাৰ পৰাই নিজকে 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 প্ৰেমিক প্ৰেমিক লগা হ'ল।